হেৰি শুনিছে, এই কালি জানে নতুনকৈ কাপোৰ এযোৰ ল'লোঁ যে, হেৰি কি বুলি কয় ব'লক না আজি সেই ফুৰি আহোঁগৈ অলপ পাৰ্কে চাৰ্কে। কিনো আৰু সেই বিয়া হোৱাৰ পৰা সেই ঘৰত সোমাই সোমাই একদম আমনি লাগি গৈছে গম পাইছে। এই ৰাতিপুৱাৰ পৰা গধূলিলৈকে একেবাৰে সেই ভাতখিনি বনাওঁতে ৰুটি বনাওঁতে একদম কৈছোঁ নহয় আমনি লাগি গৈছে গম পাইছে। ব'লক না অলপ ফুৰি আহোঁগৈ। নমা পাতি পোৱা নাই হা, তোক ক'ৰ পৰা ফুৰাবলৈ যাম হা? এইডাল এইডাল একেবাৰে কৈছোঁ নহয় ইচ, এইডাল একেবাৰে কি ক'বা আৰু একেবাৰে। ভাবিছোঁ কালি কাপোৰ এযোৰ ল'লোঁ, সেই কাপোৰযোৰ লৈ পিন্ধি মেলি ধুনীয়াকৈ যাওঁ। সদায় সেই দৰমহা নাই পোৱা দৰমহা নাই পোৱা বুলি কৈ মানে মোক ঠগে। আৰু সেই ৰাতি এডোখৰ মদৰ একদম টেটুগুৰিলৈকে একেবাৰে মদ গাল খাই খাই শেষেই নহয় হে, আৰু সদায় ডিঙিলৈকে ডিঙিগুৰিলৈকে সদায় এগাল এগাল ধাৰেই থাকে। কথা ক'বলৈ আহিছে, সদায় এগাল এগাল মদ খাই খাবলৈ বৰ পইচা পায়, মোক খালি ফুৰাবলৈ পইচা নাপায়। আপুনি বিয়া হৈ মেলি কি কৰিবলৈ আহিছ হা? মোৰ মাৰ বাপেৰে কিটাক চাবলৈ নোৱাৰ তোক হা, তোক অকল ফুৰিব লাগে হা? কি আপোনাৰ সদায় মাৰ বাপেৰে কিটাক সদায় সদায় চায়ে থাকোঁ বুজিলে, সেনেকৈ কথা নক'ব। মই আপোনালোক মোৰ ফুৰিব মন নাযায় নেকি হে? ফুৰিবলৈ মন নাযায় মোৰ অলপো হে, ৰাতিপুৱাৰ পৰা গধূলিলৈকে দেখোন সেই তোমাৰ মাৰ আৰু সেই দেউতাৰে একদম কৈছোঁ নহয় সদায় দেখোন সেই গু কাপোৰগাল ৰাতিপুৱাই ধুওঁগৈ, মুটৰ কাপোৰগাল ধুওঁগৈ হে, সৰু ল'ৰা ছোৱালী নিচিনা কৰিবলগীয়া হৈছে হে। আপুনি একেবাৰে বেছি একেবাৰে হে, আজিতো সব কাম কৰি দিলোঁ, ভাত পানী বনাই দিলোঁ, সব ৰেডি কৰি থৈ দিছোঁ, তথাপিতো অলপ ভাবিছোঁ ফুৰিবলৈ যাওঁ, আজিতো বন্ধ আছে আপোনাৰ, অলপ আৰু চাব নোৱাৰে নেকি, যাব নোৱাৰে নেকি? বেছি একেবাৰে যাম বুলি ভাবিছোঁ আকৌ সেইটোতে আপোনাৰ সদায় কেনা। হ'ব আজি চাম, ময়ো মদৰ আজি মদ খাবলৈ আহিব ন খাব নহয়, গম পাব বাপেকে ৰ হে, ময়ো দিম চুটুকা ৰ।